আমার নিজের বিশ্বাসের উপরত আমার প্রিয়ম প্রধানমন্ত্রীর উপরত মই এটা দরখাস্ত করেছিল এই কামটো করিব কারণে ওয়ান মেগাওয়াটর প্রজেক্টর তো হে প্রজেক্টর বিভাগর আমার প্রধানমন্ত্রীর পরা আমার দিল্লির পরা এমএনআরি আমার মুরব্বী তেখেতে আহিছে ইয়াত মই সাবলৈ এটা কিয়তে কি কথা কি কবলা পালে আমি নাজানো হেত আলোচনা করলে পাই যাব বুড়ি গঙ্গার যেটো নৈ আছে নৈটোৰ হাইড্ৰ পাৱাৰ যিখিনি পটেঞ্চিয়েল এইটো সাংঘাতিক ধৰণৰ আমি এক্সপ্লয়েট কৰিব পাৰোঁ আমি ইয়াত বিদ্যুৎ জেনেৰেশ্যন কৰিব পাৰোঁ তাৰ কাৰণে আমাৰ ফখৰুদ্দিন আলী তেওঁ ইয়াৰ স্থানীয় ব্যক্তি আমাৰ বুঢ়ী গংগাৰ দপকাৰ গাঁৱৰ ইয়াত 9খন গাঁও আছে নেকি 1000 পপুলেশ্যন হ'ব তাত এই চ'ৰ্চটো বুঢ়ী গংগা যি নৈখন কাষেৰে বৈ গৈছে আৰু আজি আমি চালোঁ এটা মানে যিটো আমি দেখিলোঁ ইয়াত কিন্তু হাইড্ৰ পাৱাৰ পটেঞ্চিয়েলটো খুব সাংঘাতিক ধৰণে আছে এটলিষ্ট মানে 1 মেগাৱাটটো হ'বই ইয়াতে তেওঁ এটা সৰু প্ৰকল্প বনাইছিলে 10 কিলোৱাটৰ আৰু বনাই পেলাই তেওঁ নিজৰ খৰচত তেওঁ এই প্ৰকল্পটো কৰিছিলে আৰু গাঁও 2খনমানক তেওঁ মানে 2015-2016 এই বিদ্যুৎ আচলতে দিছিলে আমি তেওঁৰ সেই প্ৰকল্পটো সৰু প্ৰকল্পটো চাই আহিলোঁ আজি আৰু সেইটো এতিয়া মানে অকণমান মেৰামতিৰ দৰকাৰ আৰু আমাৰ যিখিনি চৰকাৰৰ আঁচনি সেই আঁচনিখিনি যদি হাইড্ৰ পাৱাৰ এটা প্ৰজেক্ট ইয়াত কৰিব পাৰোঁ মই ভাবোঁ 1 মেগাৱাট আমি ইয়াত জেনেৰেট কৰিব পাৰোঁ আৰু গোটেই ইয়াৰ আশে পাশে যিখিনি গাঁও আছে আৰু আটাইতকৈ মই এটা পটেঞ্চিয়েল এৰিয়া দেখিলোঁ ইয়াত ইক' টুৰিজিম হ'ব পাৰে খুব ধুনীয়া এটা স্পট দেখিছোঁ আৰু মই গাঁও ওচৰৰ গাঁওবাসীৰ লগত কথা পাতি দেখিলোঁ যে তেওঁলোকে কৈছে যে ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাহত এই 3 মাহত বছৰৰ বহুত মানুহ ইয়াত আহে পিকনিক কৰে
আর নাইট স্টে হয়। আমি ইকো ট্যুরিজম একটা যদি কনসেপ্ট লো পেলে হাইড্রো পাওয়ার প্রজেক্টটা করো, তো মানে ভাবো এটা উইন উইন কাইন্ড অফ সিচুয়েশন।